নমস্কাৰ আপুনি চাই আছে প্ৰতিবিম্ব লাইভ আৰু মই আপোনালোকৰ ৰাজ্যত দিনক দিনে বৃদ্ধি পাইছে কেন্সাৰৰ দ্বাৰা আক্ৰান্ত ৰোগীৰ সংখ্যা কেন্সাৰৰ চিকিৎসা যথেষ্ট ব্যয়বহুল আৰু সেইবাবে বহু পৰিয়ালে বহু দৰিদ্ৰ পৰিয়ালে অৱশ্যে এই চিকিৎসা কৰিবৰ বাবে ভয় কৰে কিন্তু সেই সময়তে হেলথ চিটি হস্পিটেলে সকলোৰে বাবে লৈ আহিছে এক আশাৰ বতৰা এক আশাৰ ৰেঙনি কেন্সাৰ ৰোগৰ বিৰুদ্ধে হেলথ চিটি হস্পিটেলৰ এক বিশেষ সফলতা রাজ্যের ক্যান্সার রোগীর বাবে ভাল খবর লিছে হেলথ সিটি হাসপাতালে অত্যাধুনিক ডায়াগনোসিস আর চিকিৎসা সজুলিরে আনিছে আশার বতরা তিন শতাধিক ক্যান্সার রোগীক আরোগ্যর পথলে আনবলে সক্ষম হয়েছে হেলথ সিটি হাসপাতাল রাজ্যত দিনক দিনে বৃদ্ধি হয়েছে ক্যান্সার রোগীর সংখ্যা দরিদ্র রোগীয় অটল অমৃত কার্ডে লাভ করব এটারপরা বিনামূলিয়া চিকিৎসা এই হাসপাতালখনত ক্যান্সার রোগের বিরুদ্ধে হেলথ সিটি হাসপাতালের এই বিশেষ যুদ্ধ বা এই বিশেষ সফলতা আর এই সন্দর্ভত জানিবর বাবে আমি যাব বিচাৰিছো আমার সাংবাদিক বিনয় কলিতার ওচৰলৈ বিনয় কলিতা যেহেতু হেলথ সিটি হাসপাতালত উপস্থিত আছে বিনয় কলিতা এই সন্দর্ভত আপনি আমার সবিশেষ জানাওক দিনক দিনে বৃদ্ধি হৈছে কেন্সাৰ ৰোগত আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যা তাৰ পৰিৱৰ্তে দেখিবলৈ পোৱা গৈছে একাংশই কেন্সাৰ ৰোগত আক্ৰান্ত হৈ অকাল মৃত্যুক আকোৱালি লৈছে ইতিমধ্যে ৰাজ্য চৰকাৰে সাতখনকৈ কেন্সাৰ হস্পিটেল মুকলি কৰিছে এতিয়া প্ৰশ্ন হয় ব্যক্তিগত খণ্ডৰ যিসমূহ চিকিৎসালয় আছে তেওঁলোকে কেন্সাৰ ৰোগত আক্ৰান্ত হোৱা ৰোগীৰ লগত কেনেদৰে মোকাবিলা কৰিব আৰু মই যিহেতু বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ আগশাৰীৰ ব্যক্তিগত খণ্ডৰ চিকিৎসালয় হেলথ চিটি হস্পিটেলৰ আৰু মই বিশেষকৈ এটা কোঠাত উপস্থিত সেইটো হৈছে কেন্সাৰত আক্ৰান্ত হোৱা ৰোগীসকলক যিটো অস্ত্ৰোপচাৰৰ কোঠা সেইটো কোঠাত মই উপস্থিত আছোঁ আৰু মোৰ লগত উপস্থিত আছে ডক্টৰ নিজু পেগুছাৰ মই প্ৰথমে নিজু পেগুছাৰৰ কিছু ভাষ্য ল'বলৈ চেষ্টা কৰিম কি মন্তব্য আগবঢ়াবা যিহেতু দিনক দিনে বৃদ্ধি হৈছে কেন্সাৰত ৰোগত আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যা আৰু অকল মৃত্যুক আকোৱালি লৈছে কি মন্তব্য আগবঢ়াব হয় কেন্সাৰ ট্ৰিটমেণ্ট কৰিবৰ কাৰণে যি ডিপাৰ্টমেণ্ট লাগে এইবোৰ সব ডিপাৰ্টমেণ্ট আমাৰ হস্পিটেলত আছে এভেইলেবল আৰু তাৰে এটা মেইন ডিপাৰ্টমেণ্ট হ'ল চাৰ্জিকেল অংকলজি যোনটো কেন্সাৰ চাৰ্জাৰীত হয় আৰু তাৰে মই কনচালটেণ্ট হয় আৰু কেন্সাৰ চাৰ্জাৰীটো এটা অৰ্গান ৱাইজ আজিকালি ডিভাইড কৰা হৈছে যাতে যোনে যদি মুখৰ আৰু ডিঙিৰ কোনোবাই যদি চায় তেওঁ অনলি ফ'কাছড অন হেড এণ্ড নেকত কৰে বা অনলি বুকু কেন্সাৰত যদি চায় অনলি বুকুত ফ'কাছ কৰে বা পেটৰ হ'লে বা স্তন কেন্সাৰ ব্ৰেষ্ট কেন্সাৰ হ'লে তাতে ফ'কাছ কৰি পেলাই অনলি তেওঁলোকে সেইটোতে ট্ৰিটমেণ্টটো কৰে তো মই মেইনলি ইয়াত ব্ৰেষ্ট কেন্সাৰ পেটৰ আৰু বুকু বিভাগত ফ'কাছ কৰোঁ আৰু আমি লাষ্ট দুবছৰত মেজৰ অপাৰেশ্যন 300টাতকৈ বেছি আমি অপাৰেশ্যন কৰিলোঁ আৰু সেই 300টাৰ মাজত আমাৰ 50টামান চুপ্ৰা মেজৰ অপাৰেশ্যন হৈছে চুপ্ৰা মেজৰ অপাৰেশ্যন মানে যোনটো অপাৰেশ্যনত আপোনাক মাল্টিপল টিম অফ ডক্টৰ্ছ লাগে 6 ঘণ্টা বা 8 ঘণ্টাতকৈ বেছি টাইম লাগে তো সেইবিলাকক মেজৰ অপাৰেশ্যনতকৈ বেছি ডাঙৰ অপাৰেশ্যন বুলি কয় সেইটোক চুপ্ৰা মেজৰ অপাৰেশ্যন বুলি কয় তো আমি লাষ্ট দুবছৰত 50টাতকৈ বেছি চুপ্ৰা মেজৰ অপাৰেশ্যন কৰিলোঁ ছাকচেছ হ'বলৈ সক্ষম হৈছে হয় অলমষ্ট আমাৰ মৰ্টেলিটি ৰেট যোনটো আমি কমপ্লিকেশ্যন ৰেট আমি 100%টো আমি নকওঁ যে 100% হয় কিছুমান আমাৰ হাতত নাথাকে কমপ্লিকেশ্যন বা মৰ্টেলিটি ৰেটটো তো আমাৰ অলমষ্ট মৰ দেন 90% আমাৰ ছাকচেছ ৰেট আছে পেচেণ্টবোৰ ফ'ল' আপত আহি আছে ধন্যবাদ জানাইছোঁ ডক্টৰ নিজু পেগু এটা মন্তব্য আগবঢ়াইছে যিহেতু এই দুটা বছৰত তেওঁলোকে প্ৰায় 300কৈ অধিক লোকক কেন্সাৰ ৰোগত আক্ৰান্ত হোৱা ৰোগীৰ লোকক তেওঁলোকে সুস্থ কৰিব সক্ষম হৈছে আৰু যিহেতু মই এটা ব্যক্তিগত খণ্ডৰ যিখন হস্পিটেল আছে হেলথ চিটি হস্পিটেলৰ অস্ত্ৰোপচাৰৰ ৰুমত আছোঁ এটা কোঠাত আছোঁ সেই কোঠাৰ পৰিৱেশটো দেখুৱাইছোঁ ইয়াত এনেদৰে আচলতে আমি যেতিয়া ভিতৰলৈ প্ৰৱেশ কৰিছিলোঁ আমাক এযোৰ ড্ৰেছ পিন্ধিবলৈ দিয়া হৈছিল আৰু যিসমূহ ড্ৰেছ আমি হস্পিটেলত পিন্ধি আহিছিলোঁ সেইসমূহ ড্ৰেছ কিন্তু বাহিৰত খুলি থ'বলৈ দিয়া হৈছিল তাৰপিছত এনেদৰে আমি এই যি ব্যক্তিগত খণ্ডৰ চিকিৎসালয় হেলথ চিটি হস্পিটেলখন আছে হস্পিটেলৰ অস্ত্ৰোপচাৰৰ এটা বিশেষ কথাত উপস্থিত আছোঁ ইয়াৰ পৰিৱেশ আমি প্ৰতিবিম্ব লাইভত দৰ্শক দেখুৱাবলৈ চেষ্টা কৰিছোঁ
দরিদ্র সীমারেখা তলর মানুষখিনি আমার ইয়াত আহি থাকে তেওঁলোকে অটল অমৃতর দ্বারা যিখিনি সুবিধা লব লাগে সেইখিনি সুবিধা লই আছে এতিয়া লই ব্যক্তিগত খণ্ড যি হেলথ সিটি হসপিটালখনে কিমান গৰাকী চিকিৎসাধীন হৈ থকা রোগী সুস্থ কৰিবলৈ সক্ষম হৈছে এতিয়া ধৰক প্ৰতিদিনতে আমাৰ 70-80ৰ পৰা 100 জন ৰোগীৰ আমাৰ ৰেডিয়েশ্যন দিয়া যায় তেনেকৈ কেমোথেৰাপি দিনটো 30-40 জনলৈকে কেমোথেৰাপি দিয়া যায় আৰু পেট চিটি স্কেনটো আমাৰ ডেইলি 10-15 জনকৈ হৈ আছে গতিকে তেনেকৈ আমাৰ যথেষ্ট সংখ্যক কেঞ্চাৰ ৰোগীৰ ট্ৰিটমেণ্ট হৈ আছে আমাৰ ইয়াতে দেখিবলৈ পোৱা গৈছে কিন্তু কেঞ্চাৰ ৰোগক একাংশই অৱহেলা কৰিছে কিন্তু দিনক দিনে বৃদ্ধি হৈছে এই ক্ষেত্ৰক লৈ আপুনি কি আহ্বান জনাব কেঞ্চাৰ ৰোগৰ আচলতে সজাগতাটো যথেষ্ট গুৰুত্বপূৰ্ণ বহুত মানুহে কেঞ্চাৰ হৈ থাকিলে শেষ ষ্টেজলৈকে গমেই নাপায় গতিকে আমি তেনেকুৱা কিছুমান হেল্থ কেম্প কৰি ফুৰিছোঁ বা সজাগতা শিবিৰ পাতিছোঁ যাতে কেঞ্চাৰ ৰোগ হ'লে ৰোগীবিলাকে বা তেওঁলোকৰ পৰিয়ালৰ মানুহে কেঞ্চাৰ হৈছে বুলি সোনকালেই গম পায় আৰু সেই সুবিধাখিনি আহি পেলাই আমাৰ ইয়াতে ট্ৰিটমেণ্ট কৰিব পাৰে তাৰ সজাগতা ব্যৱস্থা আমি কৰি আহিছোঁ হ্যাঁ ডেইলি মতলব এসে দেখেঙ্গে তো ধীরে ধীরে এই ক্যান্সার কা ইনসিডেন্স বাড়তেই যা রা হ্যায় और इसका मेन कारण है इस एरिया में स्मोकिंग हो गया तंबाकू हो गया इसके वजह से बढ़ रहे हैं हम लोग का ये कैंसर का सभी प्रकार का ट्रीटमेंट का यहाँ प्रबंध है जैसे केमोथेरेपी हो गया सर्जरी हो गया और रेडिएशन हो गया और रेडिएशन का हम लोग का लाटेस्ट मशीन है और डेली करीब हम लोग का 80-90% डेली ट्रीटमेंट हो रहे पेशेंट कैंसर पेशेंट जो है प्रथम হলকে পেশেন্টৰ ষ্টেজিং কৰিব লাগিব তো ষ্টেজিং কৰিবৰ কাৰণে কেঞ্চাৰ আমি সবে জানো কেঞ্চাৰ বিয়পি উঠে বস্তুটো এক জেগাত নাথাকে চ' যিহেতু কেঞ্চাৰ বিয়পি উঠে তো গোটেই বডি স্কেন কৰা জৰুৰী চ' এতিয়া আমাৰ পেট চি টি স্কেন কি হয় মাথাৰপৰা লৈ ভৰিৰ লগে পূৰা স্কেন কৰা হয় আৰু একেটা স্কেনত কেঞ্চাৰ কোনটো ষ্টেজত আছে 1 নম্বৰ বা 4 নম্বৰ ষ্টেজত আছে কোনটো ষ্টেজত আছে এইটো এই পেট চি টি স্কেন পৰীক্ষাত ওলাই উঠে চ' তাৰপিছত ট্ৰিটমেণ্ট পেচেণ্টৰ ট্ৰিটমেণ্ট সেই ষ্টেজৰ ওপৰত নিৰ্ভৰ তো যদি স্কেজ বহুত এডভান্স ষ্টেজত পাই গৈছে তেতিয়া পেচেণ্টৰ সম্পূৰ্ণ ঠিক হোৱাৰ পচিবল নহয় তেতিয়া পেচেণ্টক কিমো দিয়া যাব নহ'লে যদি সোনকালে আমি ডিটেক্ট কৰিব পাৰোঁ যিহেতু পেট চিটিত আমি বহুত সোনকালে কেঞ্চাৰ ডিটেক্ট কৰিব পাৰোঁ তো সেই সোনকালে ডিটেক্ট কৰাৰ পিছত যদি চিকিৎসা দিয়া যায় খুব 70-80% কেঞ্চাৰ পেচেণ্টছ ভাল ভাল হয় আৰু 2-3 বছৰত তেওঁ মানে ট্ৰিটমেণ্ট লোৱাৰ পিছত সম্পূৰ্ণ নৰ্মেল মানুহ নিচিনা থাকিব পাৰে আমাৰ হস্পিটেলত মুখ আৰু ডিঙিৰ কেঞ্চাৰৰ কাৰণে যোনটো চাৰ্জাৰী তাৰ কাৰণে সকলো ব্যৱস্থা এই হস্পিটেলত আছে যোৱা 4 বছৰৰ পৰা আমি বহুত পেচেণ্টক অস্ত্ৰোপচাৰ অলৰেডি কৰিছোঁ আৰু তেওঁলোকৰ ৰিজাল্ট আমাৰ ইয়াত বহুত ভাল পাইছোঁ আৰু মুখ আৰু ডিঙিৰ কেঞ্চাৰৰ বিষয়ে যদি ক'ব লাগে মুখ আৰু ডিঙিৰ কেঞ্চাৰৰ বহুত শতাংশ পেচেণ্টেই চাৰ্জিকেলি কিউৰেবল তাৰমানে আমি অস্ত্ৰোপচাৰ কৰি 100% কিউৰ কৰিব পাৰোঁ আৰু আমি সদায় অস্ত্ৰোপচাৰৰ লগত কৰাৰ পিছত তাৰপিছত আমি ৰেডিয়েশ্যনৰ কাৰণে বা লগত কেমোথেৰাপি দি পেলাই এটা কম্বাইন এপ্ৰ'চ যেতিয়া কৰোঁ তেতিয়া আমি ছাকচেছটো বহুত ভাল আৰু যোৱা 4 বছৰৰ পৰা হেল চিটি হস্পিটেলত আমাৰ যিখিনি সুবিধা উপলব্ধ আছে সেইখিনিৰ জৰিয়তে আমি বহুত পেচেণ্টক আমি উপকৃত এতিয়ালৈকে কৰিব পাৰিছোঁ